ইজৰাইলৰ বিৰুদ্ধে আই চি জেৰ শুনানি আৰম্ভ। আই চি জে ইণ্টাৰনেশ্যনেল কোৰ্ট অৱ জাষ্টিছ, আন্তৰ্জাতিক আদালত। আন্তৰ্জাতিক আদালতত শুনানি আৰম্ভ হৈছে ইজৰাইলৰ বিৰুদ্ধে, কাৰণ এই ইজৰাইলৰ বিৰুদ্ধে আবেদন জনাইছিল, অভিযোগ দাখিল কৰিছিল দক্ষিণ আফ্ৰিকাই। ইজৰাইলে গণহত্যা কৰাৰ অভিযোগ উত্থাপন কৰি আবেদন জনাইছিল আদালতৰ ওচৰত, আন্তৰ্জাতিক আদালতত দক্ষিণ আফ্ৰিকাই। গাজাত ইজৰাইলে চলাই থকা ভয়ানক আক্ৰমণৰ পৰিপ্ৰেক্ষিতত প্ৰায় 24,000 নিৰীহই প্ৰাণ হেৰুৱাবলগীয়া হোৱাৰ পৰিপ্ৰেক্ষিতত এয়া যুদ্ধ অপৰাধ বুলি অভিহিত কৰি ইজৰাইলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আবেদন জনাইছিল আন্তৰ্জাতিক আদালতত দক্ষিণ আফ্ৰিকাই। আৰু সেই আবেদনৰ শুনানি গ্ৰহণ কৰা হৈছে, আৰু সেই শুনানিতেই শপতনামা দাখিল কৰিব ইজৰাইলে। যদিওবা ইজৰাইলে এই অভিযোগ ভিত্তিহীন বুলি কৈছে, দক্ষিণ আফ্ৰিকাই অনা এই অভিযোগ ভিত্তিহীন বুলি কৈছে, কিন্তু তথাপিও ইজৰাইল বাধ্য হৈছে আন্তৰ্জাতিক আদালতত শপতনামা দাখিল কৰিবলৈ, আৰু সেই মৰ্মে এই সন্দৰ্ভত গ্ৰহণ কৰা শুনানিত শপতনামা দাখিল কৰিব লাগিব ইজৰাইলে। পেলেষ্টাইনী ভূখণ্ড গাজাত ইজৰাইলে সশস্ত্ৰ সংগঠন হামাছৰ বিৰুদ্ধে অভিযান চলোৱাৰ নামত গণহত্যা সংঘটিত কৰি আহিছে। দক্ষিণ আফ্ৰিকাই আন্তৰ্জাতিক আদালত যি আবেদন জনাইছিল, সেই আবেদনৰ শুনানি গ্ৰহণ কৰা হৈছে। ৰাষ্ট্ৰসংঘৰ শীৰ্ষ আদালতখনত দক্ষিণ আফ্ৰিকাৰ তৰফৰ পৰা অভিযোগ কৰা হৈছিল যে ইজৰাইলে গাজাক ধ্বংস কৰাৰ বাবে চেষ্টা চলাইছে। দক্ষিণ আফ্ৰিকাই গাজাত ইজৰাইলৰ জৰিয়তে গণহত্যা সংঘটিত কৰা বুলি অভিযোগ উত্থাপন কৰিছে, আৰু শীঘ্ৰেই গাজাত সামৰিক অভিযান বন্ধ কৰাৰ বাবে ইজৰাইলক অচিৰেই নিৰ্দেশ দিব লাগে বুলি দাবী জনাইছিল আন্তৰ্জাতিক আদালতত। লক্ষণীয়ভাৱে আন্তৰ্জাতিক আদালতে সমগ্ৰ বিষয়টো পৰ্যবেক্ষণ কৰিছে, যদিও গণহত্যাৰ অভিযোগ সন্দৰ্ভত নিজৰ মতামতহে প্ৰকাশ কৰিব। উল্লেখযোগ্য যে গাজাত হামাছ নিষেধ কৰাৰ নামত ইজৰাইলে সামৰিক অভিযান চলোৱাৰ নামত অসামৰিক লোকৰ ওপৰত এনেদৰে নিৰ্যাতন অত্যাচাৰ চলাই আহিছে, আৰু যাৰ বাবে যুদ্ধ অপৰাধ বাৰে বাৰে সংঘটিত কৰি আহিছে ইজৰাইলে, আৰু সেইবাবে আন্তৰ্জাতিক আদালত ৰাষ্ট্ৰসংঘৰ সৰ্বোচ্চ আদালতখনৰ ওচৰত আবেদন দাখিল কৰি অতি শীঘ্ৰেই ইজৰাইলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বা ইজৰাইলক কঠোৰ নিৰ্দেশ দিয়াৰ বাবে হেঁচা প্ৰয়োগ কৰি আবেদন জনাইছিল আন্তৰ্জাতিক আদালতত দক্ষিণ আফ্ৰিকাই। গাজাত সম্পদহানি আৰু মানৱীয়তা ভুলুণ্ঠিত হোৱা বুলি অভিযোগ কৰিছিল দক্ষিণ আফ্ৰিকাই। দক্ষিণ আফ্ৰিকাৰ শীৰ্ষ আদালতৰ আন এগৰাকী অধিবক্তাই উল্লেখ কৰিছিল যে আন্তৰ্জাতিক আদালতে অভিযান বন্ধৰ নিৰ্দেশ নিদিলে পৰিস্থিতি অধিক ভয়াৱহ হ'ব গাজাত, কাৰণ ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহু নিজৰ স্থিতিত অটল হৈ আছে, কোনো পধ্যেই পিছ হহুকি নহাৰ হুংকাৰ দি গৈছে। এই যুদ্ধ কেইবা মাহ ধৰি চলাই নিয়াৰ হুংকাৰ প্ৰদান কৰি গৈছে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকী, যাৰ পৰিপ্ৰেক্ষিতত 3 মাহ 5 দিনত ভৰি দিলে এই যুদ্ধই, আৰু এই সময়ছোৱাত 24,000 নিৰীহই প্ৰাণ হেৰুৱালে গাজা ষ্ট্ৰীপত। আৰু তাতোকৈ পৰিতাপৰ বিষয় যে বিগত 24 ঘণ্টাত আকাশমাৰ্গেৰে চলোৱা আক্ৰমণত পুনৰ আন 150 জন নিৰীহই প্ৰাণ হেৰুৱাইছে। এই বিষয়সমূহে হতচকিত কৰি আহিছে বিভিন্ন দেশক, বিভিন্ন আন্তঃৰাষ্ট্ৰীয় সংগঠনক, বিভিন্ন আন্তঃৰাষ্ট্ৰীয় মঞ্চক, আৰু সেইবাবে এই যুদ্ধ এতিয়া বন্ধ কৰাটো অত্যন্ত প্ৰয়োজন হৈ পৰিছে, কাৰণ গাজাত কেৱল সম্পদ হানি হোৱাই নহয় নিৰীহই প্ৰাণ হেৰুওৱাটো আটাইতকৈ ডাঙৰ কথা। হামাছ নিষেধ কৰাৰ নামত অসামৰিক লোকৰ ওপৰত এনেদৰে নিৰ্যাতন, এনেদৰে হত্যালীলা, এনেদৰে হত্যাযজ্ঞ চলাই থকাটো কোনো পধ্যেই গ্ৰহণযোগ্য হ'ব নোৱাৰে। আৰু তাতোকৈ ডাঙৰ কথা, যি সময়ত আমেৰিকাৰ বিদেশ সচিব এণ্টনি ব্লিংকেন আহি ইজৰাইলত উপস্থিত আছিল, সেই সময়ছোৱাতো আক্ৰমণ চলি আছিল গাজা ষ্ট্ৰীপত। যি সময়ত আমেৰিকাৰ বিদেশ সচিবগৰাকীয়ে ইজৰাইলৰ ৰাষ্ট্ৰপ্ৰধানৰ সৈতে মিলিত হৈছে যুদ্ধ কেনেদৰে বন্ধ কৰিব পৰা যায় সেই সন্দৰ্ভত আলোচনাত মিলিত হৈছিল, তেনে সময়তে কিন্তু এটাৰ পিছত আনটো আক্ৰমণ সংঘটিত কৰিছে গাজা ষ্ট্ৰীপত ইজৰাইলৰ সেনাই। আকাশমাৰ্গেৰে হিংস্ৰ আক্ৰমণ চলি আছে, ৰক্তপাত অব্যাহত আছে গাজা ষ্ট্ৰীপত, আৰু বিগত 24 ঘণ্টাত পুনৰ 150 জন নিৰীহ প্ৰাণ হেৰুৱাইছে গাজা ষ্ট্ৰীপত। বৃহস্পতিবাৰে নিশা ইজৰাইলী বাহিনীয়ে গাজাৰ মধ্যভাগৰ এটা আৱাসিক এলেকাত আক্ৰমণ চলাইছে। এই আক্ৰমণত 58 জন লোক নিহত হৈছে। দক্ষিণ গাজাৰ খান ইউনিচতো ইজৰাইলীৰ আক্ৰমণত 14 জনে প্ৰাণ হেৰুৱাইছে। মধ্য গাজাৰ ডেৰ এল বালাহৰ আল আস্কা শ্বাহিদ হস্পিটেলৰ সমীপৰ এটা অট্টালিকাক লক্ষ্য কৰি ইজৰাইলী বিমান বাহিনীয়ে আক্ৰমণ কৰিছিল, য'ত 40 জন নিহত হৈছে। একেখন চহৰত এখন এম্বুলেঞ্চত কৰা ইজৰাইলী আক্ৰমণত ৰেডক্ৰছৰ 4 জনকৈ কৰ্মী নিহত হৈছে। এই আক্ৰমণতেই আহমেদ বদ্ৰী নামৰ এজন সাংবাদিকো নিহত হৈছে। ইফালে ইজিপ্ত সীমান্তৱৰ্তী ৰাফা চহৰৰ এটা অট্টালিকাৰ ধ্বংসস্তূপৰ পৰা উদ্ধাৰ হৈছে 15 জন পেলেষ্টাইনীৰ মৃতদেহ।
গতিকে একো বাদ দিয়া নাই এতিয়াও ইজৰাইলে মধ্য গাজাত দক্ষিণ গাজাত অভিযান তীব্ৰতৰ কৰি তুলিছে ইজিপ্তৰ ৰাফাত চলোৱা হৈছে আক্ৰমণ এম্বুলেন্সত আক্ৰমণ চলোৱা হৈছে পুনৰ এজন সাংবাদিকৰ মৃত্যু হৈছে এই পৰ্যন্ত যুদ্ধত প্ৰায় তিনি মাহত 108 জনকৈ সাংবাদিকে প্ৰাণ হেৰুৱাইছে বহু শান্তিকৰ্মীয়ে প্ৰাণ হেৰুৱাইছে ইজৰাইলৰ আক্ৰমণত হামাছ আৰু ইজৰাইলৰ এই যুদ্ধত বহু ৰাষ্ট্ৰসংঘৰ কৰ্মীয়ে প্ৰাণ হেৰুৱাইছে বিশ্ব স্বাস্থ্য সংস্থাৰ সজাতি দল খাদ্য সামগ্ৰী প্ৰেৰণ কৰা বহু দলে প্ৰাণ হেৰুৱাবলগীয়া হৈছে এফালে দুৰ্ভিক্ষৰ কবলত গাজা ষ্ট্ৰীপ আৰু আনফালে বৰ্বৰ আক্ৰমণ চলি আছে ইজৰাইলৰ এই আক্ৰমণৰ নামত এতিয়া নিৰীহয় প্ৰাণ হেৰুৱাবলগীয়া হৈছে এতিয়া ঘন জনবসতিপূৰ্ণ স্থানত আশ্ৰয় গ্ৰহণ কৰি আছে হামাছৰ সদস্যসকল আৰু সেই হামাছৰ সদস্যসকলক বিচৰাৰ নামত হামাছৰ সদস্যসকলক হত্যা কৰাৰ নামত নিৰীহৰ ওপৰত নিৰ্যাতন অত্যাচাৰ হত্যালীলা চলি আছে ইজৰাইলৰ ফালৰ পৰা আৰু যাক লৈ ক্ষুণ্ণ হৈ পৰিছে কেইবাখনো দেশ যাক লৈ লোহিত সাগৰত তীব্ৰ উত্তেজনা অব্যাহত আছে যাক লৈ লোহিত সাগৰত ইয়েমেনৰ বিদ্ৰোহী সংগঠন হুথিয়ে ভাবুকি দি আহিছে সকীয়াই আহিছে আৰু তাৰ মাজতে আন এক গুৰুত্বপূৰ্ণ খবৰ যে এইবাৰ আমেৰিকাই আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে ইয়েমেনৰ হুথিৰ ঘাটিত উচিত প্ৰত্যুত্তৰ দিছে আমেৰিকাই এইবাৰ কাৰণ যি সময়ত গাজা যেতিয়ালৈকে ইজৰাইলে আক্ৰমণ বন্ধ নকৰে তেতিয়ালৈকে লোহিত সাগৰত প্ৰতিখন জাহাজত আক্ৰমণ কৰাৰ হুংকাৰ দি আহিছিল হুথিয়ে আৰু সেই মৰ্মে প্ৰায় 20খনকৈ জাহাজত এই পৰ্যন্ত আক্ৰমণ কৰিছে যোৱা অক্টোবৰ মাহৰ পৰা হুথিয়ে হামাছক সমৰ্থন জনাই এই আক্ৰমণৰ ঘটনা সংঘটিত হৈ আহিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত আমেৰিকাৰ নেতৃত্বত টাস্ক ফৰ্চ গঠন কৰা হৈছিল আৰু সেই টাস্ক ফৰ্চে লোহিত সাগৰত নিৰাপত্তাৰ দিশটো চাই আছে তেনে সময়তে আমেৰিকা আৰু ব্ৰিটেইনে প্ৰথমবাৰৰ বাবে ইয়েমেনৰ হুথি শিবিৰত আক্ৰমণ কৰাৰ খবৰ আহিছে অৱশ্যে এই আক্ৰমণত কোনোবা হুথিৰ নেতা নিহত হৈছে নেকি সেয়া এতিয়াও জানিব পৰা হোৱা নাই মুঠৰ ওপৰত এটা ঘাটিত ভয়ানক আক্ৰমণ সংঘটিত কৰিছে আমেৰিকা আৰু ব্ৰিটেইনে এই আক্ৰমণৰ পিছতে এতিয়া লোহিত সাগৰকে ধৰি সমগ্ৰ মধ্যপ্ৰাচ্যত আতংক পুনৰ বৃদ্ধি পাইছে কাৰণ গাজাতে এই সংঘাত অব্যাহত থকা নাই গাজাৰ পৰা যুদ্ধৰ জয় বিয়পি পৰিছে মধ্যপ্ৰাচ্যৰ কেইবাখনো দেশলৈ ইৰাণত শেহতীয়াকৈ দুটাকৈ শক্তিশালী বোমা বিস্ফোৰণেও এই উত্তেজনা বৃদ্ধি কৰা পৰিলক্ষিত হৈছে আৰু ইৰাণৰ মদত পুষ্ট হুথিৰ শিবিৰত আমেৰিকা আৰু ব্ৰিটেইনৰ আক্ৰমণেও যথেষ্ট তাৎপৰ্য বহন কৰিছে গতিকে এই যুঁজখন বহু দিন বহু মাহ চলি যোৱাৰ হুংকাৰ প্ৰদান কৰি ইজৰাইলে এফালে গাজা ষ্ট্ৰীপত আক্ৰমণ চলাই আছে আনফালে আমেৰিকাৰ বিৰুদ্ধে ইজৰাইলৰ বিৰুদ্ধে হুথিয়ে যি সময়ত সকীয়াই আহিছে যি সময়ত ভাবুকি দি আহিছে তেনে সময়তে এইবাৰ ইৰাণ মদত পুষ্ট হুথিৰ ঘাটিত নামি পৰিছে আমেৰিকাৰ সেনা চলাইছে এয়াৰ ষ্ট্ৰাইক আকাশমাৰ্গেৰে চলোৱা আক্ৰমণত বিধ্বস্ত হৈছে হুথিৰ ঘাটি